নলবাৰী ধমধমাৰ 19 নং সতাইবাৰী গাঁও পঞ্চায়ত সভাপতি দীপুল পাটোৱাৰীৰ বিৰুদ্ধে ভেলামাৰী গাঁৱৰ অমিত পণ্ডিতে অনা অভিযোগ খণ্ডন। প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ নামত 2000 টকা লোৱাৰ অভিযোগ কৰি সংবাদ মাধ্যমত প্ৰচাৰ হোৱা বাতৰিটো সম্পূৰ্ণৰূপে ভুৱা আৰু ভিত্তিহীন বুলি কয় পঞ্চায়ত সভাপতিগৰাকীয়ে। আনহাতে সভাপতিগৰাকীয়ে কিছুমান ব্যক্তিৰ ৰাজনৈতিক অভিসন্ধি স্বাৰ্থ পূৰণৰ কাৰণে মিছা আৰু ভুৱা বাতৰি প্ৰচাৰ হোৱা বুলি দুখ প্ৰকাশ কৰে। যোৱা কেইদিনমান আগতে 19 নং সতাইবাৰী গাঁও পঞ্চায়তৰ সভাপতিৰ এই ব্যক্তি এজনৰ পৰা ঘৰৰ নামত 2000 টকা লোৱা বুলি পেলাই আমি ভাইৰেল হোৱা গম পাওঁ। কিন্তু কথা হৈছে কি, আমি পঞ্চায়তৰ লগত আজি পঞ্চায়ত দায়িত্বভাৰ লোৱাৰ পিছৰে পৰা আমি কি সুচাৰুৰূপে সুন্দৰৰূপে আমি চলি আছোঁ। কিন্তু আমাৰ দলৰে কেইজনমান ব্যক্তি তেওঁলোকে কি কৰি আছে, আমাক কেনেকৈ বদনাম কৰিব পাৰে সেইটো লৈ পেলাই সেইটো ষড়যন্ত্ৰ চলাই আছে। সমান্তৰালকৈ পঞ্চায়ত সভাপতিগৰাকীয়ে দুখ প্ৰকাশ কৰি সংবাদ মাধ্যমৰ আগত কয় যে উক্ত ঘটনাটোৰ লগত কোনো পধ্যে সভাপতিগৰাকী জড়িত নহয়। তেওঁ ধৰ্মীয় গ্ৰন্থ গীতা আৰু ভাগৱত ধৰি শপত খায় আৰু পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ মিছা বাতৰি প্ৰচাৰ কৰিলে ভৱিষ্যতে আইনী ব্যৱস্থা ল'ব বুলিও মত প্ৰকাশ কৰে। যে আপোনালোকে গম পাইছে আজি 3 দিন ধৰি মোৰ নামত এটা নিউজ ওলাইছে যে ভেলামাৰী গাঁৱৰ অমিত পণ্ডিত নামৰ বিকলাংগ এটাৰ পৰা মই 2000 টকা লোৱা বুলি এটা মিডিয়াত প্ৰচাৰ হৈছে। এইটো একেবাৰে ভিত্তিহীন, একেবাৰে মিছা কথা, এইটো কোনো পধ্যে সঁচা হ'বই নোৱাৰে। এনেকুৱা এটা ষড়যন্ত্ৰ কৰি, ৰাজনৈতিকভাৱে এটা ষড়যন্ত্ৰ কৰি মোৰ যাতে এটা বেয়া দুৰ্নাম হয়, মোক যাতে ৰাইজৰ মাজত হেয় পঞ্চপূৰ্ণ কৰাৰ কাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ কৰি আহিছে। এই ষড়যন্ত্ৰটোত যদি তেখেতে 2000 টকা লওঁ বুলি কৈছে, কিন্তু এই 2000 টকাটো মই আচলতে আমাৰ ধৰ্ম হিচাপত ভাগৱতক আমি মানো, সকলোৱে মানো, মই ভাগৱতৰ দৰে আমি ক্ৰীড়া কাঢ়িব পাৰিম। তেওঁ মোক কেতিয়াই পইচা দিছিল, মই এইটো মই স্পষ্টভাৱে কৈছোঁ, তেওঁ আচলতে মোক হেৰি দিব নোৱাৰে, তথ্য সহকাৰে প্ৰমাণ দিব নোৱাৰে। তেওঁৰ লগততো মোৰ সম্পৰ্ক নাই, তেনেকুৱা কোনো ধৰণৰ সম্পৰ্ক নাই। আৰু তেওঁ আকৌ একোবাৰ কৈছে মোৰ ঘৰত আহি পইচা দিয়া বুলি কয় আমাৰ কাৰ্যকৰ্তাসকল যোৱাৰ পিছত, আৰু এবাৰ কয় তেওঁৰ ঘৰত মাক পিতেকৰ আগত লোৱা বুলি কয়, কেতিয়াবা কয় 5 বছৰ আগত দিয়া বুলি কয়। গতিকে এনেকুৱা বিভিন্ন ধৰণৰ তেওঁৰ পৰা কথা আমি শুনিবলৈ পাইছোঁ, কিন্তু একেবাৰে এইটো ভিত্তিহীন কথা, মনে সজা কথা। আৰু তেওঁক আচলতে ব্যৱহাৰ কৰিছে, তেওঁক আমাৰ মাজৰে কিছুমান মানুহে তেওঁক ব্যৱহাৰ কৰিছে, এইটো প্ৰশ্ন হৈ পৰিছে। আৰু আপোনালোকে চাওক, তেওঁতো এটা বিকলাংগ মানুহ। আমাৰ যিবিলাক ঘৰ হৈ আছে, আমাৰ জীৱিত যিবিলাক ঘৰ হৈ আছে, কোনোবা এজনে কওক প্ৰেচিডেণ্টে গৈ কাৰোবাক পইচা কথা কোৱা বুলি কওক, প্ৰমাণ দিয়ক মোক। অন্যবিলাকে যিবিলাক আঁচনি পাইছে, আঁচনি নোপোৱাৰ অভিযোগ কৰিছে, তেওঁতো আঁচনি পাইছে। তেওঁৰ দেউতাকৰ নামত আমি কৃষকৰ পিএম কিষাণ পাই আছে, মাকে অৰুণোদয় পাইছে, তেওঁ বিকলাংগৰ পইচা পায়, মাহে পইচা পায়, আৰু তেওঁৰ আগতে তেওঁ ঘৰ পাইছে। এইবিলাক গোটেইখিনি আঁচনি তেওঁ পাইছে। তেওঁ এটা এনেকুৱা, তেওঁ এটা এনেকুৱা চৈতানী, আৰু তেওঁ যিটো ভঙা ঘৰ, সেই ভঙা ঘৰটো দেখুৱাই পেলাই তেওঁ এটা নিউজ কৰিছে। কিন্তু তেওঁ যিটো আচল ঘৰ, সেই আচল ঘৰটো তেওঁ কিন্তু কোনোদিন দেখুওৱা নাই, কিন্তু গোহালী ঘৰটো দেখুৱাইছে তেখেতে। গতিকে তেখেতক সম্পূৰ্ণভাৱে মানুহে মেকিং কৰিছে এই কথাটো, তাৰমানে মোক যাতে এটা বেয়া দুৰ্নাম আনিব পাৰে পঞ্চায়তৰ থানত, কাৰণ আমি যথেষ্টখিনি আমি উন্নয়ন কৰিবলৈ সক্ষম হৈছোঁ। আৰক্ষীৰ সহায় ল'ম বুলি কৈছে তেখেতে, তেখেতে আৰক্ষীৰ সহায় ল'ম বুলি কৈছে, কিন্তু তেখেতে লওক, কিন্তু আমিও এটা চিন্তা কৰি আছোঁ, কিন্তু এতিয়ালৈ আমি কৰা নাই। কিন্তু আমিও এটা ভাবিছোঁ, আমি মানহানি কেছ তেখেতৰ ওপৰত আমি দিম বুলি আমি ভাবি আছোঁ, কিন্তু এতিয়ালৈ আমি কৰা নাই। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা,
পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।